Moscow Batrile Swagotom Janaiso, Studio Pagitashri. Rajaturi Internet Corton Kori, Hompon No Hole, ADRE 2.0. Agbella Tritio Borgor Porikar Pisote, Pisbella Unusitohoi, HSLC, Porjar, Salokor Porika. Der Bojar Pora, HSLC, Porjar, Salokor Porika, Unusitohoi, Bioli Sari Bojar. Saribaji Tris Minitot, Kehoi, Salok Podor Eporika, Pry Hukolome on Topore, Tritio Borgers, Natok Perja Porika, Horbobrihon Nijupti Procria, Aru Ajiji Porika, Dubella Asil Porika, Aji Porika, Horbomut, Prati, Hatlak, Sotris Hajar, Ahi Goraki, Rajor Mut, Antho, Baista Kindro Tunusito Hose Nijupti Porika, Purbor Dore Ebaro, Homoyor, Purbe Cotton Kora Hose Internet, Pua, Sare Ad Bojarpora, Bioli, Sare Sari Bojalwike, Internet Cotton or Hukona Kora Hosil, Sorkar of Alorpora, no need her to Homoyor Pride, Dukontaman, Purbe, Cotton Korea Hosele Internet Heva, or Tatu Purborepora, Hadbojar, Purbe, Hadbojar Agote, Internet Heva, Thayatai Cotton Kora Hosele, Protitu Porika Kindro, Kotkoti and Rapota Bebosta, Protikoraki, Porikartik, Tonotonoko, Porika Kora Hose, or Ebar Porikarti, Korolo Nibo. বহুত হাইট 8.5 বজাৰ পৰা নহয় তাৰ প্ৰায় 2 ঘণ্টামান পূৰ্বে কৰ্টন কৰি দিয়া হৈছিল ইন্টাৰনেট হেবা ৰাজ্যজুৰি ইন্টাৰনেট কৰ্টন কৰি সম্পন্ন হৈছে এডিআৰই 2.0 আগবেলা তৃতীয় বৰ্গৰ পৰীক্ষাৰ পিছতে পিছবেলা অনুষ্ঠিত হয় এইচএসএলসি পৰ্যায়ৰ সালকৰ পৰীক্ষা আৰু 1.5 বজাৰ পৰা এইচএসএলসি পৰ্যায়ৰ সালকৰ পৰীক্ষা অনুষ্ঠিত হয় বিয়লি 4:30 বজাত হে হয় সালক পদৰ পৰীক্ষা প্ৰায় হুকলমে অন্ত পৰে তৃতীয় বৰ্গৰ স্নাতক পৰ্যায়ৰ পৰীক্ষা আজি পৰীক্ষাৰ সর্বমুঠ প্ৰাৰ্থী 7,34,000 আহি গৰাকী October Hikot Onusito Hobo ADRE Sotuto Borgor Porika. Ipine, Punhora September Tonusito Hojua Tritio Borgor, Nijukti Porikar, OMR Shitor Babe Abedon Kurise, Hatsolis, Hajar, Goraki Pratie, Yare Botris, Hajar, Porikarti, Guraidia Hose, OMR Sheet. Logote Portelot, upload Kora Hose, Punhora September or Tritio Borgor, Nijukti Porikar, answer Kihini. Juabarji Porika Huigol. মই যোৱাবাৰ ফেসবুক লাইভত আপোনালোকক কৈছিলোঁ যে তাৰ আমি ওএমআৰ শীটটো কোনোবাই যদি বিচাৰে আমি তেওঁলোকক দি দিম বৰ্তমানলৈকে 47000 ছাত্ৰ ছাত্ৰীয়ে ওএমআৰ শীট বিচাৰি সেবালৈ নিজৰ আবেদন পঠিয়াইছে আৰু তাৰে 32000 ছাত্ৰ ছাত্ৰীক ইতিমধ্যে আমি ওএমআৰ শীট উভতাই দিলোঁ Juakali আজি ৰাতিপুৱাই বুলি কব লাগিব জুৱাকালি হোৱা নাই এনসাৰ স্ক্ৰিপ্ট এনসাৰ কিউ আমি প্ৰথম পৰীক্ষাৰ আপলোড কৰি দিছো দুজন ছাত্ৰই এনসাৰ কিৰ ওপৰত 500 টকা জমা দি তেওঁলোকে এটা দুটা পৰীক্ষাৰ প্ৰশ্নৰ উত্তৰৰ ওপৰত কিছু পৰামৰ্শ দিছে আমি এই গুটেই বিলাকো বিবেচনা কৰিছাম Question or booklet ঘৰত লৈ যোৱাই হওক ওএমআৰ শীট আপোনালোকক উভতাই দিয়াই হওক বা এনসাৰ কিউ আপোনালোকক পৰ্যালোচনা কৰাৰ সুবিধা দিয়াকে হওক স্বচ্ছতাৰ ক্ষেত্ৰত কৰিবলগীয়া আমি আটাইবোৰ কৰিছো এতিয়া মাত্ৰ আপোনালোকে খুব ভাল কৰি পৰীক্ষা দিয়ক মই শুভকামনা জনাইছো দেশপুৰ আৰক্ষীৰ জিম্মাত মাতৃ হত্যাকাৰী তানিয়া মাতৃৰ হত্যাত অভিযুক্ত কন্যা আৰক্ষীৰ জেৰা তিনি দিনৰ জিম্মাত লৈ তানিয়াক এতিয়া জেৰা কৰি আছে দেশপুৰ আৰক্ষীয়ে তানিয়াৰ ভাইছত মিল পোৱা নাই আৰক্ষীয়ে জিএমচিএইচত টেনিছ খেলুৱৈ তানিয়াৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে স্বাস্থ্য পৰীক্ষাৰ পিছত দেশপুৰ আৰক্ষীয়ে হৰিব সুধাপোছা নিখা পানবজাৰ মহিলা থানাতে ৰখা হল তানিয়াক আৰু পানবজাৰ থানাৰ লকআপত অস্থিৰ হৈ পৰিছিল তানিয়া
গুৱাহাটীৰ লজত কিশোৰী ধৰ্ষণকাণ্ডৰ তদন্ত অব্যাহত আছে তীব্ৰগতিত আৰু এতিয়া মিনাক্ষী লজৰ এগৰাকী যিগৰাকী গৰাকী তেওঁক উৎপল কলিতা গ্ৰেপ্তাৰ কৰা হৈছে ছুপাৰ মাৰ্কেটৰ মিনাক্ষী লজত ঘটিছিল সেই জঘন্য ঘটনাটো য'ত প্ৰিন্স কুমাৰ ৰায় আৰু গোলাম হাছান ৰাজা পূৰ্বে গ্ৰেপ্তাৰ কৰাই হৈছিল এই কাণ্ডৰ সৈতে জড়িত হৈ থকাৰ অভিযোগত নিচাযুক্ত দ্ৰব্য খুৱাই ছাত্ৰীক ধৰ্ষণৰ অভিযোগ আছে দুয়োৰে বিৰুদ্ধে আৰু নথি অবিহনে লজৰ কোঠা ভাড়াত লৈছিল এই দুই অভিযুক্তই পাৰ্টি কৰোৱাৰ তাত চলেৰে ছাত্ৰীগৰাকীক লজলৈ মাতি নিছিল আৰু তাৰ পিছত নিচাজাতীয় দ্ৰব্য হয়তো খুৱাইছিল সেই ধৰণৰ কথা বতৰা পোহৰলৈ আহিছে মিনাক্ষী লজৰ গৰাকী উৎপলসহ মেনেজাৰক আৰক্ষীয়ে জেৰা কৰি আছে যোৰহাট মাজুলী সংযোগী দলঙৰ কাম বন্ধ হৈ থকাক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা শীঘ্ৰে দলঙৰ কাম আৰম্ভ কৰিবলৈ ইতিমধ্যে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী পত্ৰ প্ৰেৰণ কৰিছে মুখ্যমন্ত্ৰীয়ে আৰু এই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে অতি শীঘ্ৰে সাক্ষাৎ কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক প্ৰয়োজনত নতুন প্ৰতিষ্ঠানক দলং নিৰ্মাণৰ ঠিকা দিয়াৰ পোষকতা কৰিছে মুখ্যমন্ত্ৰীয়ে উল্লেখযোগ্য যে বিগত কেইবাদিনো ধৰি বন্ধ হৈ আছে মাজুলী আৰু যোৰহাট সংযোগী দলঙৰ কাম দলঙৰ কাম বন্ধ হোৱাক লৈ এতিয়া দলংখন নিৰ্ধাৰিত সময়ত নিৰ্মাণ হ'বনে নাই তাক লৈও সন্দেহৰ সৃষ্টি হৈছে মাজুলীৰ দলংখনৰ কাম বন্ধ হৈ যোৱাক লৈও মই চিন্তাত আছো ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে হঠাতে কামৰ পৰা আঁতৰি গ'ল কিয় আঁতৰি গ'ল কেনেকে আঁতৰি গ'ল পৰিৱেশটো ময়ো ভালকৈ বুজি পোৱা নাই দুই এদিনতে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াক সাক্ষাৎ কৰি অনুৰোধ জনাম যে হয় পুৰণা কণ্ট্ৰেক্টৰজনে কাম কৰক নহলে নতুন কণ্ট্ৰেক্টৰজনক নতুনকৈ নিৰ্বাচিত কৰি কাম দিয়ক মই মাজুলীৰ ৰাইজক আশ্বাস দিব খুজিছো যে দলংখনক লৈ আপোনালোকে যিমান চিন্তা কৰি আছে ময়ো চিন্তা কৰি আছো সমাধান ওলাব আৰু সেই সমাধান আমি আনিম অতি শীঘ্ৰে ৰাজ্যত অনুষ্ঠিত উপ নিৰ্বাচনত বিজেপিক পৰাভূত কৰিবলৈ হলে বিৰোধীয়ে উমৈহতীয়া প্ৰাৰ্থী প্ৰক্ষেপ কৰিব লাগিব ধেমাজিত এই মন্তব্য কৰিছে অসম জাতীয় পৰিষদ দলৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে ধেমাজিত ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা এ জে পিৰ সাংগঠনিক কৰ্মী সভাত অংশগ্ৰহণ কৰি এই মন্তব্য লুৰিণজ্যোতি গগৈৰ বহুকেইজন লোকে এ জে পিক আনুষ্ঠানিকভাৱে যোগদান কৰে বহুগৰাকী লোকে এ জে পিত যোগদান কৰিছে আৰু ছয় নম্বৰ দফা কাৰ্যকৰীকৰণ সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে ভালকৈ পঢ়িবলৈ সময় পোৱা বুলি কটাক্ষ কৰিছে লুৰিণজ্যোতি গগৈয়ে আৰু এই ধৰণে আচলতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লুৰিণজ্যোতি গগৈয়ে ৰিপৰ্ট আগবঢ়াইছো আমাৰ ধেমাজিৰ সাংবাদিক মন বিকাশ বৰগোহাঁই জাতীয় পৰিষদ দলৰ সভাপতি লুৰিণজ্যোতি গগৈ উপস্থিত আছে আমি দেখিছো আজি যথেষ্ট সংখ্যক লোকে যোগদান কৰিছে আৰু দুয়োটা নিৰ্বাচনৰ কাৰণে আমি ৰণকৌশল ইতিমধ্যে তৈয়াৰ কৰিছোঁ আৰু আপোনালোকে সকলোৱে জানে যে এই ধেমাজি সমষ্টি সমিতিত যোৱাবাৰ ৰাইজে 56,000তকৈ বেছি ভোট দিলে তাৰমানে জাতীয়তাবাদৰ প্ৰতি মানুহৰ আশা ধাউতি আছে আৰু আৰম্ভণিৰে পৰা ছাত্ৰ সন্থাৰ পবিত্ৰ মঞ্চৰ পৰা তেতিয়াৰে পৰা যি আদৰ্শ লৈ আছিলোঁ আছোঁ আৰু থাকিম নমৰালৈকে থাকিম এইটো আমাৰ একেবাৰে স্পষ্ট কথা সেইকাৰণে আজি ইয়াত সংগঠনৰ ভেটি বিশেষকৈ তিনিওটা সমষ্টি ধেমাজি সমষ্টি চিচিবৰগাঁও আৰু জোনাই তিনিটাতে আমি সংগঠন শক্তিশালী কৰিছোঁ মূল কমিটি ভাতৃ ভগ্নী সংগঠন এইবোৰ গঢ়িবৰ কাৰণে আমি কাম কাজ কৰিছোঁ এতিয়া পঞ্চায়ত নিৰ্বাচনৰ আগলৈকে বুথলৈকে সংগঠন পঞ্চায়ত নিৰ্বাচন যোৱাৰ পিছত ৱাৰ্ড মানে এতিয়া ৱাৰ্ডলৈকে বিধানসভা নিৰ্বাচনৰ সময়ত বুথলৈকে সংগঠন হ'ব এতিয়া ধেমাজি সমষ্টি সমিতিত সকলো পঞ্চায়ত সমিতি হৈ গ'ল 50% ৱাৰ্ড সমিতি হৈছে জোনাই আৰু চিচিবৰগাঁৰ সমষ্টিত সমষ্টি কমিটি পঞ্চায়ত কমিটি প্ৰায় সম্পূৰ্ণ হৈছে প্ৰায়বোৰ অঞ্চলত ৱাৰ্ড কমিটি কাম আৰম্ভ হৈছে তাত পঞ্চায়ত সম্পূৰ্ণ সমিতি শেষ হোৱাৰ লগে লগে দুয়োটা সমষ্টিতে পঞ্চায়ত সন্মিলন হ'ব গতিকে এই ধৰণে আমি প্ৰস্তুতি চলাইছোঁ আৰু এইবাৰ আমি যিহেতু হাতত সময় পাইছোঁ এটা সু পৰিকল্পিত মানে এটা ৰণকৌশল লৈ আমি আগবাঢ়িছোঁ আপোনালোকে যিহেতু ঐক্যমঞ্চত আছে পঞ্চায়ত নিৰ্বাচনত ঐক্যবদ্ধ হৈ আপোনালোকে খেলিম নিশ্চয় নিশ্চয় ঐক্যবদ্ধভাৱে খেলিম আমি আলোচনা কৰি আছোঁ তাৰমানে পঞ্চায়ত নিৰ্বাচন এটা বিশাল এটা প্ৰস্তুতি এটা কাৰণ এখন এটা এটা সমষ্টিত ইয়াতে 24খন পঞ্চায়ত 240টা ৱাৰ্ড
গতিকে সকলো কথা আলোচনা কৰিবৰ কাৰণে স্থানীয় জিলা সমিতি বা সমষ্টি সমিতিক আমি কথা বতৰা পাতিবলৈ উদ্যোগ দিম। আমাৰ কেন্দ্ৰীয় সমিতিয়ে চোৱা চিতা কৰিম। আমি আগতেও পাতিছোঁ যে গুৱাহাটীত বহি জাতীয় পৰিষদৰ সভাপতি, ৰাইজৰ দলৰ সভাপতি, কংগ্ৰেছ দলৰ সভাপতিয়ে সমগ্ৰ অসমৰ সকলো পঞ্চায়তৰ কথা বা জিলা পৰিষদৰ কথা পাতিব নোৱাৰে, কাৰণ স্থানীয়ভাৱে কথা বতৰা পাতি আমাৰ নিৰীক্ষণ থাকিব, আমাৰ দিহা পৰামৰ্শ থাকিব আৰু গোটেই বিষয়টোত আমাৰ নিৰ্দেশনা থাকিব। সেই মৰ্মে আগবাঢ়িব আৰু একতাৰে খেলিম, ঐক্যবদ্ধভাৱে যুঁজিম। যিহেতু আপোনালোকৰ যিহেতু উপনিৰ্বাচন অনুষ্ঠিত হ'ব, আপোনালোকে অসম জাতীয় পৰিষদ দলৰ বাবে প্ৰাৰ্থিত্ব দিয়া চিন্তা কৰিছে? উপনিৰ্বাচন সম্পৰ্কত দলে এতিয়ালৈকে কোনো সিদ্ধান্ত লোৱা নাই, কিন্তু আমি এটা কথা কৈছোঁ যে বিহালী সমষ্টিত CPI MLA দল বিচাৰিছে আৰু যিটো বঙাইগাঁও সমষ্টিত তাত ৰাইজৰ দলে বিচাৰিছে আৰু কংগ্ৰেছে সকলোতে প্ৰস্তুতি চলাইছে, কিন্তু আমি কৈছোঁ যে সমিল মিলেৰে খেলিব লাগে, গোটেই পাঁচটাতে অকলে কংগ্ৰেছে খেলিম বুলি ভাবিব নালাগে। চাওক, আমি ইতিমধ্যে আমি সংবাদমেলত এই কথাবোৰ কৈছোঁ যে 6নং দফা কাৰ্যকৰী কৰিবৰ কাৰণে মূল বিধিটোৱেই হ'ল যে এখন কমিটি কেন্দ্ৰীয় চৰকাৰ, গৃহমন্ত্ৰীয়ে, গৃহ মন্ত্ৰণালয়ে গঠন কৰিছিল আৰু চুক্তিখনো এখন ত্ৰিপাক্ষিক চুক্তি, কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ আৰু আন্দোলনকাৰী পক্ষৰ মাজত হোৱা চুক্তি। আৰু অসম চুক্তিৰ 15নং দফাত চাব যে তাত কৈছে যে ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত হোম মিনিষ্ট্ৰী ইজ দ্য নোডেল মিনিষ্ট্ৰী, গতিকে হোম মিনিষ্ট্ৰী ৰেছপনচিবল, উইদাউট হোম মিনিষ্ট্ৰী কোনো কনচাৰ্ণ, কোনো কথা কৰিব নোৱাৰে। নিজৰ ডিছক্ৰিচনেৰী পাৱাৰত ষ্টেট গভৰ্ণমেণ্টৰ কৰণীয় কাম ষ্টেট গভৰ্ণমেণ্টে কৰিব পাৰিব, কিন্তু এজ পাৰ ক্লজ 6 অফ দ্য আছাম একৰ্ড এই কথাটো ক'ব নোৱাৰে। নেপালত প্ৰকৃতিৰ সংহাৰী ৰূপ। নেপালত কেইবাদিনো ধৰি হৈ আছে ধাৰাসাৰ বৰষুণ, যাৰ ফলত সৃষ্টি হৈছে ভয়ংকৰ বান পৰিস্থিতিৰ। কাঠমাণ্ডুকে ধৰি বিভিন্ন ঠাইত বানে বুৰাই পেলাইছে বিস্তীৰ্ণ অঞ্চল। হিমালয় বক্ষৰ দেশখনত হোৱা এই ভয়ংকৰ বানৰ এই ভয়ানক ৰূপে আচলতে চাৰিওফালে এক ভয়ানক অৱস্থাৰ সৃষ্টি কৰিছে। বানে উটুৱাই নিছে বহু লোকৰ ঘৰ দুৱাৰ। বানৰ সোঁত চাওক, এনেকৈয়ে কেৱল পানীৰ ঢল বৈছে পাহাৰীয়া অঞ্চলবোৰত। বানৰ সমান্তৰালকৈ বহু অঞ্চলত ভয়ংকৰ ভূমিস্খলন হৈছে, প্ৰাণ ৰাখি নাশী ৰূপ লৈছে ভূমিস্খলনে। পাহাৰীয়া বানৰ কোবাল সোঁতে ৰাস্তা, দলং সকলো উটুৱাই নিছে। বানে উটুৱাই নিছে বহু লোককো। এতিয়ালৈকে 100ৰো লোকৰ মৃত্যু নিশ্চিত হৈছে, 100ৰো অধিক লোকৰ আৰু আজিও সন্ধানহীন হৈ আছে বহু লোক। ধাৰাসাৰ বৰষুণৰ ফলত নেপালৰ প্ৰায়বোৰ নদী বিপদসীমাৰ ওপৰেদি বাগৰি আছে পানী। ইফালে ৰাজধানী চহৰ কাঠমাণ্ডু, বহু আৱাসিক অঞ্চল বানপানীত বুৰ গৈছে। প্ৰশাসনে বান বিধ্বস্ত অঞ্চলসমূহত উদ্ধাৰ অভিযান চলাইছে, ঠিকে 20,000 সেনা নিৰাপত্তাৰক্ষীয়ে উদ্ধাৰ অভিযান চলাইছে, কিন্তু সম্পূৰ্ণকৈ এতিয়া উদ্ধাৰ কৰি থাকিবলগীয়া হৈছে, কিয়নো বিভিন্ন ঠাইত পানী বাঢ়ি আছে। উদ্ধাৰকাৰী দলে বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে প্ৰায় 1,500 লোকক উদ্ধাৰ কৰিছে। এই অভাৱনীয় এটা বিপৰ্যয়ৰ ফলত দেশখনত মৃত্যু ঘটিছে এতিয়ালৈকে 120জনৰো অধিক লোকৰ। কেৱল ৰাজধানী কাঠমাণ্ডুতে মৃতকৰ সংখ্যা অতিক্ৰম কৰিছে 50ৰ ঘৰ। প্ৰলয়ংকাৰী বানত এতিয়াও দেশখনত সন্ধানহীন 65জনৰো অধিক লোক আৰু ঘৰ দুৱাৰ কোবাল সোঁতে উটুৱাই নিয়াত গৃহহীন হৈ পৰিছে বহু লোক। কাঠমাণ্ডুৰ পৰিস্থিতি অধিক জটিল হৈ পৰিছে। চহৰখনৰ কাষেৰে বৈ যোৱা যিবোৰ নদী, জলস্তৰ অস্বাভাৱিকভাৱে বাঢ়ি আছে, যাৰ ফলত চহৰৰ মাজেৰে এক প্ৰকাৰ যেন নৈহে পৰিছে। বানৰ সমান্তৰালকৈ হৈছে ভয়ংকৰ ভূমিস্খলন। দেশৰ প্ৰায় 200টা স্থানত এনে চৰম বিপৰ্যয় নামি আহিছে বুলি জনাইছে নেপাল প্ৰশাসনে। প্ৰকৃতিৰ এই সংহাৰৰ ফলত নেপালত বহু পৰ্যটকো আবদ্ধ হৈ পৰিছে, কিয়নো পৰ্যটন প্ৰধান দেশ এখন, বহুতেই ধৰ্মীয় পৰ্যটন বা ফুৰিবলৈ যায় নেপাললৈ। শুকুৰবাৰৰ বিয়লিৰ পৰা কাঠমাণ্ডুৰ বিমানবন্দৰৰ পৰা সকলো বিমানৰ উৰণ অৱতৰণ বাতিল কৰিবলগীয়া হৈছে। প্ৰায় 150খন বিমান বাতিল কৰিবলৈ বাধ্য হৈছে কৰ্তৃপক্ষই। শীঘ্ৰে বৰষুণ নকমিলে নেপালৰ পৰিস্থিতি যে আৰু অধিক হৈ পৰিব জটিল, সেই ছবিখনো স্পষ্ট হৈ পৰিছে। কাইলৈ আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি। খানাপাৰাত প্ৰদান কৰা হ'ব মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথমটো কিস্তিৰ ধন। কাইলৈ ৰাজ্যৰ 25,000 নিৰ্বাচিত যুৱকক আৰু যুৱতীক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিখনৰ প্ৰথম কিস্তি হিচাপে প্ৰদান কৰিব 75,000 টকা। তিনিদিনীয়া প্ৰশিক্ষণৰ পিছত নৱেম্বৰত প্ৰদান কৰিব এই দ্বিতীয়টো কিস্তিৰ ধন। আৰু মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বিতীয় কিস্তি হিচাপে প্ৰদান কৰিব 25,000 টকা। হিতাধিকাৰীৰ কাম চাই পৰৱৰ্তী সময়ত অৰ্থাৎ তৃতীয়টো কিস্তি প্ৰদান কৰিব 1,00,000 টকা।
মুখ্যমন্ত্রী আত্মনির্ভর অসম আসনির অধীনত নির্বাচিত এই 25,000 যুবক যুবতীক প্রদান করব 2,00,000 টাকার আর ইয়ারে 1,00,000 টাকা হব রাজ সাহায্য বাকি 1,00,000 টাকা 3 বছর পিছত মাহেকত 5,000 টাকা ইনস্টলমেন্ট হিসাবে ঘুরাই দিব লাগিব যুবক যুবতী সকলে আর ইয়ার পিছতে আরম্ভ হব দ্বিতীয় পর্যায়ের মুখ্যমন্ত্রীর আত্মনির্ভর অসম আসনি মুখ্যমন্ত্রীর আত্মনির্ভর অসম আসনি 2.0 75,000 কৈ যি টাকা দিয়া হয়েছে 25,000 যুবক যুবতীক অন্তর্ভুক্ত করার লক্ষ্য সরকারে লৈছে অহা 30 তারিখে রাতিপুৱা আমি আৰু এটা নতুন আসনি আৰম্ভ কৰিম বহু লৰা ছোৱালীয়ে চৰকাৰী চাকৰিৰ বাবে পৰীক্ষা দিয়ে চৰকাৰী চাকৰি সকলোকে দিয়াটো সম্ভৱ নহয় সেইবাবে ৰাজ্য চৰকাৰৰ হৈ মই ঘোষণা কৰিছিলোঁ যে আমাৰ ডেকা লৰা ছোৱালীখিনিক উদ্যোগ আৰু ব্যৱসায় কৰিবৰ বাবে আমি 2,00,000 টকাৰ এটা নিধি প্ৰদান কৰিম আৰু খুব ভাল কৰি যদি এই 2,00,000 টকা ব্যৱহাৰ কৰি আমি ব্যৱসায় এটা নিৰ্মাণ কৰো ভৱিষ্যতে প্ৰধানমন্ত্ৰীৰ মুদ্ৰা আঁচনিৰো আমি সহায় ল'ব পাৰিম বা মুদ্ৰা আঁচনিৰ জৰিয়তেও আমি এই 2,00,000 টকাক আৰু ডাঙৰ বৃহৎ পুঁজিলৈ ৰূপান্তৰ কৰিব পাৰিম এই প্ৰধানমন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম কিস্তিৰ ধন 30 তাৰিখে ৰাতিপুৱা 10 বজাত আমি গুৱাহাটীৰ খানাপাৰা ফিল্ডৰ পৰা বিতৰণ কৰিম ইতিমধ্যে আমাৰ জিলা উপায়ুক্তসকলে নিৰ্বাচিত ছাত্ৰ ছাত্ৰীসকলক আমন্ত্ৰণ জনাইছে মই আশা কৰিম যে 25,000 নিৰ্বাচিত যুৱক যুৱতী অহা 30 তাৰিখে যাতে খানাপাৰালৈ আহে প্ৰথম আমি 75,000 টকা দিম তিনিদিনীয়া প্ৰশিক্ষণটো সমাপ্ত হোৱাৰ লগে লগে আমি আৰু 25,000 টকা নৱেম্বৰ মাহৰ ভিতৰতে এই যুৱক যুৱতীসকললৈ আগবঢ়াম পৰৱৰ্তী এই 1,00,000 টকা কেনেকৈ ভাল কৰি ব্যৱহাৰ কৰিছে তাৰ ওপৰত ভিত্তি কৰি আমি পৰৱৰ্তী সময়ত আৰু 1,00,000 টকা ছাত্ৰ যুৱক যুৱতীসকলক আমি দিয়াৰ ব্যৱস্থা কৰিম খবৰধাৰা আমি অব্যাহত ৰাখিম সময়খিনিতে বিৰতিৰ আৰে ভাই এনে নম্বৰ ওৱান কণ্ট্ৰেক্ট